কাৰ্ডৰ হিতাধিকাৰীসকলৰ বাবে ডাঙৰ খবৰ। ৰেচন কাৰ্ডৰ এতিয়াৰ পৰা লাভ নকৰিব বিনামূলীয়াকৈ চাউল। কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা লোৱা হৈছে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত। এতিয়াৰ পৰা হিতাধিকাৰীয়ে লাভ নকৰিব বিনামূলীয়া চাউল। চাউলৰ সলনি বিনামূলীয়াকৈ লাভ কৰিব 9বিধ অত্যাৱশ্যকীয় সামগ্ৰী। এই বিষয়ৰ সন্দৰ্ভত জনাই যাম সবিশেষ। ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলৰ বাবে আহিছে ডাঙৰ খবৰ। ৰেচন কাৰ্ডত এতিয়াৰ পৰা লাভ নকৰিব বিনামূলীয়াকৈ চাউল। কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা লোৱা হৈছে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত। এতিয়াৰ পৰা হিতাধিকাৰীয়ে লাভ নকৰিব বিনামূলীয়া চাউল। চাউলৰ সলনি বিনামূলীয়াকৈ লাভ কৰিব 9বিধ অত্যাৱশ্যকীয় সামগ্ৰী। হিতাধিকাৰীসকলে লাভ কৰিব দাইল, চেনি, নিমখ, মিঠাতেল, আটাৰ উপৰিও চয়াবিন, ঘেঁহু আৰু মছলাজাতীয় কিছু সামগ্ৰী। পুষ্টিকৰ খাদ্য যোগান ধৰাৰ ক্ষেত্ৰত কেন্দ্ৰই গ্ৰহণ কৰিছে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত। আৰু আমি যিহেতু জনাইছোঁ যে আজি ইতিমধ্যে কিছু সময় পূৰ্বে ৰেচন কাৰ্ডৰ যিসকল হিতাধিকাৰী আছে, দেশৰ যিসকল কোটি কোটি ৰেচন কাৰ্ডৰ হিতাধিকাৰী আছে, সেই হিতাধিকাৰীসকলৰ বাবে এক বৰ্তমান সময়ত ডাঙৰ খবৰ আহিছে। কিয়নো ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলে এতিয়াৰ পৰা যি বিনামূলীয়া চাউল তেওঁলোকে লাভ কৰিছিলে, সেই বিনামূলীয়া চাউল তেওঁলোকে এতিয়াৰ পৰা লাভ নকৰিব বুলি ইতিমধ্যে কেন্দ্ৰৰ তৰফৰ পৰা নিৰ্দেশনা জাৰি কৰা হৈছে। আৰু এতিয়াৰ পৰা হিতাধিকাৰীসকলে লাভ নকৰিব বিনামূলীয়া চাউল, অৰ্থাৎ বিনামূলীয়া চাউলৰ সলনি তেওঁলোকে এতিয়াৰ পৰা 9বিধ অত্যাৱশ্যকীয় সামগ্ৰী লাভ কৰিব বুলি ইতিমধ্যে কেন্দ্ৰৰ তৰফৰ পৰা স্পষ্টভাৱে জাৰি কৰা হৈছে। আৰু ইয়াৰ লগতে ৰেচন কাৰ্ডৰ যিসকল হিতাধিকাৰী আছে, দেশত যিহেতু 90 কোটিৰো অধিক ৰেচন কাৰ্ডৰ যিসকল হিতাধিকাৰী আছে সেই হিতাধিকাৰীসকলৰ তৰফৰ পৰা এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত ইতিমধ্যে গ্ৰহণ কৰা হৈছে। আৰু ইতিমধ্যে কেন্দ্ৰই কিছু সময় পূৰ্বে এই কথা জাৰি কৰিছিলে। আৰু যিসকল হিতাধিকাৰীয়ে ৰেচন কাৰ্ডৰ জৰিয়তে বিনামূলীয়াকৈ চাউল লাভ কৰিছিলে, সেই বিনামূলীয়াকৈ চাউল লাভ কৰা ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলে এতিয়াৰ পৰা 9বিধ অত্যাৱশ্যকীয় সামগ্ৰী লাভ কৰিব বুলি ইতিমধ্যে কেন্দ্ৰৰ তৰফৰ পৰা স্পষ্টভাৱে জাৰি কৰা হৈছে। আৰু যিহেতু দেশত 90 কোটিৰো অধিক লোকৰ ৰেচন কাৰ্ড আছে, আৰু সেই 90 কোটি লোকে ইতিমধ্যে ৰেচন কাৰ্ডৰ জৰিয়তে বিনামূলীয়াকৈ চাউল লাভ কৰিছিলে, আৰু সেয়েহে এতিয়া কেন্দ্ৰৰ তৰফৰ পৰা এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। জানিব পৰা মতে পুষ্টিকৰ খাদ্য যোগান ধৰাৰ ক্ষেত্ৰত কেন্দ্ৰই গ্ৰহণ কৰিছে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত। অৰ্থাৎ পুষ্টিকৰ খাদ্য যিহেতু যোগান ধৰাৰ ওপৰত লক্ষ্য ৰাখি ইতিমধ্যে কেন্দ্ৰৰ তৰফৰ পৰা এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে। আৰু সেই 9বিধ অত্যাৱশ্যকীয় সামগ্ৰী হৈছে দাইল, চেনি, নিমখ, মিঠাতেল, আটা, বুট, চয়াবিন, ঘেঁহু আৰু কিছু মছলাজাতীয় সামগ্ৰী। অৰ্থাৎ এইসমূহ সামগ্ৰী এতিয়া সেই চাউলৰ সলনি সেই হিতাধিকাৰীসকলে লাভ কৰিব বুলি ইতিমধ্যে তথ্য প্ৰকাশ কৰা হৈছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা। আৰু আমি পুনৰ জনাইছোঁ, দেশৰ যিসকল কোটি কোটি ৰেচন কাৰ্ডত যিসকল হিতাধিকাৰী আছে, সেই হিতাধিকাৰীসকলৰ বাবে এক গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে বৰ্তমান সময়ত। কিয়নো এতিয়াৰ পৰা যিসকল ৰেচন কাৰ্ডৰ হিতাধিকাৰী আছে, সেই হিতাধিকাৰীসকলে বিনামূলীয়াকৈ চাউল লাভ নকৰিব বুলি কেন্দ্ৰীয় তৰফৰ পৰা স্পষ্টভাৱে জাৰি কৰা হৈছে। আৰু পুষ্টিকৰ খাদ্য যোগান ধৰাৰ ওপৰত লক্ষ্য ৰাখি কেন্দ্ৰই এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু চাউলৰ সলনি এতিয়াৰ পৰা বিনামূলীয়াকৈ তেওঁলোকে লাভ কৰিব 9বিধ অত্যাৱশ্যকীয় সামগ্ৰী। 9বিধ অত্যাৱশ্যকীয় সামগ্ৰী তেওঁলোকে এতিয়াৰ পৰা লাভ কৰিব চাউলৰ সলনি। আৰু সেইসমূহ সামগ্ৰী হৈছে দাইল, চেনি, নিমখ, মিঠাতেল, আটা, চয়াবিন, ঘেঁহু আৰু কিছু মছলাজাতীয় সামগ্ৰী। আৰু কেন্দ্ৰৰ তৰফৰ পৰা কিছু সময় পূৰ্বে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে।